মঞ্চত সংঘটিত হৈছে অঘটন এবাৰ নাটক চলি থকাৰ মাজতে অভিনেতা অগ্নিশৰ্মা হৈছে খঙত অগ্নিশৰ্মা হৈ পৰিছে আৰু লগতে নাটক এৰি মঞ্চৰ পৰা আঁতৰি গৈছে অভিনেতা কিয় খং উঠিছে বিশ্বাস আহি পৰিছে আৰু পুনৰ অঘটন সংঘটিত হৈছে এবাৰ কাৰিকৰীক বিজুতিৰ বাবে এয়া ঘটনা সংঘটিত হৈছে বুলি ইতিমধ্যে জানিব পৰা গৈছে আৰু সৰ্থেবাৰী বেলবাৰী হৰিচন্দ্ৰ বিদ্যালয় খেলপথাৰত তিনিটা নিশাৰ বাবে আমন্ত্ৰণ কৰি অনা হৈছিল ভ্ৰাম্যমান নাট্য চৌকটৰ আগশাৰীৰ নাট্য দল দৰ্শকসকলেও উপভোগ কৰি আছিল আৰু তেনে সময়ছতে কিন্তু খঙত অগ্নিশৰ্মা হৈ পৰিছে অভিনেতাজন আৰু খঙত অগ্নিশৰ্মা হৈ পৰি এইদৰে দেখিবলৈ পোৱা গৈছে মঞ্চ গুৰিয়াই গুৰিয়াই আঁতৰি গৈছে মঞ্চৰ পৰা আঁতৰি গৈছে নাটক চলি থকাৰ মাজতে এইদৰে মঞ্চৰ পৰা আঁতৰি গৈছে ভ্ৰাম্যমাণৰ মঞ্চত অগ্নিশৰ্মা হৈ পৰিছে খঙত খৰ্গ হস্ত হৈ পৰি এইদৰে মঞ্চ ত্যাগ কৰা দেখিবলৈ পোৱা গৈছে যান্ত্ৰিক বিজুতিৰ সংঘটিত হৈছিল যাৰ ফলত গীতটো এবাৰ বাজিছিল আৰু তাৰপিছত আৰু এবাৰ বন্ধ হৈ গৈছিল এবাৰ বাজিছিল এবাৰ বন্ধ হৈ গৈছিল এইদৰে কাৰিকৰীক বিজুতি সংঘটিত হৈছে যাৰ ফলত এইদৰে এতিয়া খঙত অগ্নিশৰ্মা হৈ পৰিছে অভিনেতা আৰু অভিনেতাজন অভিনেতা সুকুমাৰ বৰ্মন এনেদৰে খঙত অগ্নিশৰ্মা হৈ মঞ্চ ত্যাগ কৰা দেখিবলৈ পোৱা গৈছে আৰু যি নৃত্য কৰিছিল নৃত্যৰত অৱস্থাত যেতিয়া যান্ত্ৰিক বিজুতি সংঘটিত হৈছিল গীতটো এবাৰ বাজিছিল আৰু এবাৰ বন্ধ হৈ গৈছিল আৰু সেই সময়তে কিন্তু এইদৰে মঞ্চ ত্যাগ কৰা দেখিবলৈ পোৱা গৈছে প্ৰচণ্ড খং উঠিছে অভিনেতাজনৰ আৰু অভিনেতা সুকুমাৰ বৰ্মন প্ৰচণ্ড খঙত এইদৰে মঞ্চ ঘূৰিয়াই ঘূৰিয়াই আঁতৰি যোৱা দেখিবলৈ পোৱা গৈছে আৰু মঞ্চখনতে ঘূৰিয়াইছে আৰু তাৰ পাছতে মঞ্চৰ পৰা আঁতৰি গৈছে অভিনেতা সুকুমাৰ বৰ্মন আনফালে অভিনেত্ৰী সুকন্যা ৰাজগুৰি আৰু ৰেম্পতে থাকি আচলতে থাকি যাবলগীয়া হয় আৰু এইদৰে দেখিবলৈ পোৱা গৈছে সহযোগী অভিনেতা এইদৰে আঁতৰি গৈছে মঞ্চৰ পৰা আঁতৰি গৈছে আৰু এতিয়া ইয়াকে লৈ এতিয়া কিন্তু প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে আচলতে অভিনেতা সুকুমাৰ বৰ্মনৰ সেই সময়ত কি কৈছিল সেই প্ৰশ্ন এতিয়া কিন্তু দৰ্শকৰ মনত এতিয়া উত্থাপন হৈছে আচলতে যান্ত্ৰিক বিজুতিৰ কাৰণে এনেকুৱা আচৰণৰ বাবে কিন্তু এতিয়া চিন্তিত হৈ পৰিছে আৰু সমান্তৰালকৈ কিন্তু প্ৰতিক্ৰিয়াও দেখিবলৈ পোৱা গৈছে এইদৰে আচলতে সহশিল্পীক এৰি কিয় মঞ্চৰ পৰা আঁতৰি গৈছে অভিনেতা সুকুমাৰ বৰ্মনে আৰু ইয়াৰ হৈছে থিয়েটাৰ ৰুদ্ৰাক্ষৰ মঞ্চত এই ঘটনা সংঘটিত হৈছে আৰু সৰ্থেবাৰী বেলবাৰী হৰিচন্দ্ৰ বিদ্যালয়ৰ খেলপথাৰত তিনিটা নিশাৰ বাবে এইদৰে আমন্ত্ৰণ কৰি অনা হৈছিল থিয়েটাৰ ৰুদ্ৰাক্ষ আৰু প্ৰথম নিশাতেই যান্ত্ৰিক বিজুতিৰ বাবে এইদৰে এতিয়া মঞ্চ ত্যাগ কৰা দেখিবলৈ পোৱা গৈছে অভিনেতাজনক আৰু পূৰ্বেও এই ঘটনা সংঘটিত হৈছিল পূৰ্বেও ভ্ৰাম্যমান থিয়েটাৰৰ মঞ্চত এই অঘটন সংঘটিত হৈছিল বৰপেটাৰ চেঙাত যি ইতিহাস থিয়েটাৰ সেই ইতিহাস থিয়েটাৰত
বাইক সহ দর্শকৰ ওপৰতে বাগৰি পৰিছিল অভিনেতা যতীন বৰা আৰু সমান্তৰালভাৱে কিন্তু নলবাৰীৰ যে ৰাষ্ট্ৰীয় থিয়েটাৰ সেই ৰাষ্ট্ৰীয় থিয়েটাৰত থিয়েটাৰ চলি থকা সময়ছোৱাতে শ্বৰ্ট চাৰ্কিট হৈ বাগৰি পৰিছিল অভিনেত্ৰী সেৱন্তিকা শৰ্মা আৰু তাৰে পিছতে দেখিবলৈ পোৱা গৈছে আপাসম থিয়েটাৰত যে কাৰিকৰীক বিজুতিৰ বাবে বা কাৰিকৰীক চমক দেখুৱাবলৈ গৈ এইদৰে ফটকা ফুটি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিল দৰ্শক আৰু তাৰে পিছতে দেখিবলৈ পোৱা গৈছে এবাৰ নাট্যদল থিয়েটাৰ ৰুদ্ৰাক্ষৰ মঞ্চটো এইদৰে এতিয়া পুনৰ অঘটন সংঘটিত হৈছে আৰু এইদৰে বিশ্বকৰ দেখুৱা যত কৈছে এইদৰে মঞ্চ গুৰিয়াই গুৰিয়াই খঙত খৰ্গ হস্ত হৈ এইদৰে মঞ্চ ত্যাগ কৰিছে অভিনেতাজনে আৰু থিয়েটাৰ ৰুদ্ৰাক্ষৰ প্ৰথম নিশা যে আৰম্ভ হৈ আছিল নাটক চলি আছিল তেনে সময়তে এই অঘটন সংঘটিত হোৱাৰ কথা এতিয়া জানিব পৰা গৈছে যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত